বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ এই আলোচনাৰ মাজলৈ। তচদ্দুক আৰিফুল হুছেইন, আপোনালোকৰ সমীক্ষাত অসমৰ মানুহে যিকেইটা মূল বিষয় উত্থাপন কৰিছে, ইয়াৰ পৰা এটা কথা স্পষ্ট হৈ পৰিছে যে আন আন জাতীয় ইছ্যুবোৰ, ৰাষ্ট্ৰীয় ইছ্যুবোৰে গুৰুত্ব পাবই, তৎসত্ত্বেও এইকেইটা বিষয় অসমৰ ভোটাৰ আমি পূৰ্বৰ নিৰ্বাচনতো দেখোঁ বিশেষ গুৰুত্বপূৰ্ণ হিচাপে ল'ব। আপোনালোকে এই ক্ষেত্ৰত গোটেই সমীক্ষাটো চলাওঁতে মানুহে এইকেইটা প্ৰসংগৰ লগতে আন আন কিবা কি গুৰুত্বপূৰ্ণ ৰাষ্ট্ৰীয় প্ৰসংগ উত্থাপন কৰিছিলে? চাওক, আমাৰ প্ৰায় 31টা আমি প্ৰসংগ দাঙি ধৰিছিলোঁ আৰু সেই 31টা প্ৰসংগৰ পৰা আমি দেখা পাইছিলোঁ যে যিসকল আৰ্বান ভোটাৰ আছে, সেই আৰ্বান ভোটাৰসকলৰ মাজত আমি আটাইতকৈ ডাঙৰ যিটো ক্ৰাইচিছ দেখা পাইছোঁ যে সেইটো হৈছে এমপ্লয়মেণ্ট অপৰচুনিটি। আৰ্বান ভোটাৰৰ কাৰণে এমপ্লয়মেণ্ট অপৰচুনিটিটো এটা ডাঙৰ বিষয় হৈছে, আৰু আনহাতে ৰুৰেল ভোটাৰৰ কাৰণে আমাৰ সেই ৰুৰেল ভোটাৰৰ কাৰণে হৈছে যে আপোনাৰ বেটাৰ হস্পিটেল, প্ৰাইমেৰী হেল্থ, হা, এক নম্বৰ যিটো প্ৰায়ৰিটি। তো এই চিটুৱেশ্যনটোত আমি দেখা পাওঁ যে পাৰফৰ্মেঞ্চ আটাইকেইটা ক্ষেত্ৰতে গভৰ্ণমেণ্টৰ পাৰফৰ্মেঞ্চ তেখেতসকলে বিলো এভাৰেজ বুলি কৈছে। সেইটো এ জি পি গভৰ্ণমেণ্ট নহয়, সেইটো অসমৰ, অসমৰ অকল অসমৰ চৈধ্যটা সমষ্টিত। তো ইয়াত আপোনাৰ যদি দেখা পোৱা যায়, আৰু লগতে আমি চাইছোঁ যে ভোটিং পেটাৰ্ণটো, ভোটিং পেটাৰ্ণ কেনেকৈ তেখেতসকলে ভোট দিয়ে, ৰাইজে কি ধৰণে ভোট দিয়ে, আৰু ভোট দিবলৈ যাওঁতে তেখেতসকলক আমি দেখা সুধিছোঁ যে আচলতে যে এজন ক্ৰিমিনেল ৰেকৰ্ড থকা মানুহ কেণ্ডিডেট হোৱাটো বা আমাৰ পাৰ্লিয়ামেণ্টত বহাটো আপোনালোকে বিচাৰেনে? 98% মানুহে কৈছে যে নাই, আমি ক্ৰিমিনেল ৰেকৰ্ড থকা মানুহ, আমি কেতিয়াও পাৰ্লিয়ামেণ্টত থকাটো নিবিচাৰোঁ। আৰু দুৰ্ভাগ্যজনকভাৱে আমাৰ প্ৰত্যেকটো ৰাজনৈতিক দলেই ক্ৰিমিনেল ৰেকৰ্ড থকা মানুহক তেওঁলোকে টিকট দিয়ে, প্ৰাৰ্থিত্ব দিয়ে আৰু তেখেতসকলে জিকাই আনিবলৈ প্ৰচেষ্টা কৰে, প্ৰত্যেকটো ৰাজনৈতিক দলেই। তো দ্বিতীয় কথাটো হৈছে যে বেছিভাগ মানুহে গম নাপায় যে কাৰ এগেইনষ্টত ক্ৰিমিনেল কেছ আছে, ক্ৰিমিনেল ৰেকৰ্ড আছে, যদিও এটা এফিডেভিট দিয়াৰ ব্যৱস্থা এটা আৰম্ভ হৈছে। তো সেইকাৰণে আমি যিসকল মানুহে নাজানে যে ক্ৰিমিনেল ৰেকৰ্ড থকা এজন এজন কেণ্ডিডেটক জানিবৰ কাৰণে যে তেওঁৰ বেকগ্ৰাউণ্ড কি, ক'ত যাব লাগিব, কেনেধৰণে তেওঁৰ সম্পৰ্কত তথ্য আহৰণ কৰিব পাৰি, তাৰ কাৰণে আমি এটা ৱেবছাইট এটা আমাৰ হাতত আছে য'ত প্ৰত্যেকজন কেণ্ডিডেটৰে ফিনেন্সিয়েল বেকগ্ৰাউণ্ড, তেওঁলোকৰ ক্ৰিমিনেল বেকগ্ৰাউণ্ড, এডুকেশ্যনেল বেকগ্ৰাউণ্ড, এছেটছ এণ্ড লাইবিলিটিজৰ বেকগ্ৰাউণ্ড, এই গোটেই বেকগ্ৰাউণ্ডবিলাক, তেওঁলোকে ইনকাম টেক্স ৰিটাৰ্ণ কেতিয়ালৈকে ফাইল কৰিছে, গোটেই ভাৰত জুৰি আছে আৰু অসমৰ প্ৰত্যেকটো সমষ্টিৰ প্ৰত্যেকজন কেণ্ডিডেট একেটা ৱেবছাইটতে আছে। সেইটো হৈছে http://mynetta.info http://mynetta.info আৰু সেই যিটো ৱেবছাইটত আমি প্ৰত্যেকজন কেণ্ডিডেটৰে আপোনালোকে গম পাব। হয়তো কাইলৈ মই অসমৰ এই ফাৰ্ষ্ট ফেজৰ যিসকল কেণ্ডিডেটে ইলেকশ্যনত কণ্টেষ্ট কৰিছে আছে শেষৰ ফালে আছে, তো সেইটোত আপোনালোকে জনসাধাৰণকো মই চেষ্টা কৰিবলৈ কৈছোঁ যে এতিয়া ভোটিং পেটাৰ্ণত তেখেতসকলে কাক ভোট দিবলৈ যাব, কি ধৰণে ভোট দিব, আৰু তেখেতসকলৰ ভোটাৰ ভোট দিবলৈ যাওঁতে আটাইতকৈ ইম্পৰ্টেণ্ট প্ৰায়ৰিটিটো কি, যে তেখেতসকলে কয় যে এজন ভাল প্ৰাৰ্থীক তেখেতসকলে ভোট দিব খোজে, কিন্তু ভাল প্ৰাৰ্থীজনক তেওঁলোকৰ জনাৰ কোনো সুবিধা নাই যে সেইজন মানুহৰ শিক্ষাগত অৰ্হতা কি, সেইজন মানুহৰ ফিনেন্সিয়েল বেকগ্ৰাউণ্ডটো কি, তেখেতে যিখিনি তেওঁলোকৰ তেখেতৰ হাতত পইচা আছে সেই পইচাখিনি ভাল পথেৰে উপাৰ্জন কৰা নে দুৰ্নীতিৰ জৰিয়তে উপাৰ্জন কৰা, এইবিলাক বিষয়ৰ ওপৰত তথ্য একেবাৰে জনসাধাৰণৰ ওচৰত নাই। বহুত সময়ত কেৱল এজন আপুনি এইটো দেখিছেই যোৱা অলপ দিনত, ইভিন অসমৰ এছেম্বলিটো যদি আপুনি চাই, অসমৰ এছেম্বলিত দেখা পাব 126জন আমাৰ MLAৰ ভিতৰত more than 50 MLA আপোনাৰ কোটিপতি। তো এই কোটিপতি যিসকল MLA আহে বা এজন এজন MPৰ কাৰণে প্ৰাৰ্থী আহে, এই কোটিপতি প্ৰাৰ্থীসকলে একচুৱেলি কাক প্ৰতিনিধিত্ব কৰে? আমাৰ 36% ভাৰতৰ দৰিদ্ৰতা সীমাৰেখাৰ তলত থকা মানুহক নে তেখেতসকলে ধনীক শ্ৰেণীক প্ৰতিনিধিত্ব কৰে? এই ধৰণৰ যিটো ধনী মানুহৰ আৰু ক্ৰিমিনেল ৰেকৰ্ড থকা মানুহৰ যাৰ উইনেবিলিটি বেছি আছে বুলি ভাবে, আমাৰ জনসাধাৰণৰ সন্মুখত ৰাজনৈতিক দল বোলে তেনেকুৱা মানুহকে প্ৰজেক্ট কৰে। লাগিলে তেওঁ যিমান কুৎসিত নহওক, তেওঁ যিমানেই কুৎসিত নহওক লাগিলে, মই চাৰিত্ৰিকভাৱে কৈছোঁ, হা,
মই শাৰীৰিক হেৰি কথা কোৱা নাই, যিমানে কুচিত নহওক তেনেকুৱা এজন এজন মানুহক প্ৰত্যেকটো ৰাজনৈতিক দলেই প্ৰজেক্ট কৰে। আৰু সেই সময়ত আপোনাৰ ভোটাৰৰ সন্মুখত কোনো বিকল্প নাথাকে, আৰু বিকল্প নথকাৰ ভিতৰত সৌভাগ্যৰ কথা যে এতিয়া নোটা বুলি এটা অপশ্যন এটা আহিছে। এই নোটা অপশ্যনটো অহাৰ পিছত আপুনি চাব যে এক্সপনেনচিয়েলি নোটাত ভোট কাষ্টিংটো বাঢ়ি আহিছে, মানুহে ক্ৰমাৎ নোটাৰ মানে ব্যৰ্থ হৈ গৈছে, যে প্ৰত্যেকটো ৰাজনৈতিক দলে আহি পেলাই চিঞৰি বাখৰি নিজৰ সফলতাৰ কথা কয়, কিন্তু প্ৰকৃতাৰ্থত মানুহে সেই সফলতাটো দেখা নাই, দেখা নাই। হয়তো ৰাজনৈতিক দলে আপুনি যিকোনো এটা টিভি চেনেলতে চাওক, যিকোনো এটা ৰাজনৈতিক দলৰ বক্তাকে চাওক, চবেই আহি পেলাই কৈছে তেখেতসকলে কিমান ভাল কাম কৰিছে আৰু আগৰসকলে কিমান বেয়া কাম কৰিছে, বা আগৰসকলে কিমান ভাল কাম কৰিছে, এতিয়াৰ সকলে কিমান বেয়া কাম কৰিছে। কিন্তু যিটো জনসাধাৰণৰ কাৰণে ইম্পৰ্টেণ্ট কথা, আমাৰ এতিয়াও গাঁওবিলাকত স্বাস্থ্য সেৱাৰ যিটো প্ৰয়োজন, সেই প্ৰয়োজনটো অহা নাই। আৰু অল দিজ ইউ ন' পলিটিকেল লিডাৰ্ছ আৰ ফাইটিং লাইক মেড, তেওঁলোকে মেইন বিষয়টোৰ ওপৰত কোনো কাৰণত গুৰুত্বই দিয়া নাই। এটা এটা জেগাত আমাৰ বহুত মানুহ এতিয়াও মৰি আছে, যে কৃষকসকলে এতিয়া আপোনালোকৰ আপুনি যদি ছাৰ্ভেটোত চাই, কৃষকসকলৰ এটা ইম্পৰ্টেণ্ট বিষয় হৈছে যে লোন, তেওঁলোকে কৃষি লোন নাপায়। আমি এই বিষয়ে আলোচনা কৰিম, কৃষি ঋণৰ বিষয়ে আলোচনা কৰিম, কিন্তু তাৰ পূৰ্বে ল'ব লাগিব চমু বিৰতি।